তেনেকেও ভাবে গোটেই বিশ্বততো আপোনাৰ কোটি কোটি মানুহে ভেকচিন লৈছে গতিকে কোটি কোটি মানুহৰ হৃদযন্ত্ৰত আক্ৰান্ত হৈ মৃত্যু মুখত পৰিব লাগিছিলে খুব নগণ্য সংখ্যক মানুহ মৃত্যু মুখত পৰিছে আৰু সেই মানুহবিলাকো নমস্কাৰ এটা নতুন ভিডিঅ'ৰ মাজত আপোনালোকক স্বাগতম জনাইছোঁ মই প্ৰাঞ্চল আজিৰ পৰা এটা বিশেষ ছেগমেণ্ট মই আপোনালোকৰ বাবে আনিব বিচাৰিছোঁ মই ব্যৱসায়িক ক্ষেত্ৰৰ বা আন আন ক্ষেত্ৰৰ বিষয়বস্তুবোৰ বাৰু আপোনালোকৰ বাবে আনিয়ে থাকিম কিন্তু তাৰ বিপৰীতে আন এটা বিশেষ বিষয়ো আছে ছায়েন্স বিহাইণ্ড হিউমেন বডি এই ছেগমেণ্টটোত মই কেইটামান ভিডিঅ' আপোনালোকৰ বাবে আনিম কাৰণ শেহতীয়াকৈ আমি দেখিবলৈ পাইছোঁ যে আজি দুবছৰমানৰ পৰা মানুহৰ হাৰ্ট এটেক খুব হৈছে বিশেষকৈ যুৱচামৰ হাৰ্ট এটেকৰ সংখ্যা বৃদ্ধি পাইছে বয়োজ্যেষ্ঠটো হৈয়ে আছে লগতে ষ্ট্ৰকৰ সংখ্যাও বৃদ্ধি পাইছে কিয় হাৰ্ট এটেক আৰু ষ্ট্ৰকত ইমান মানুহৰ মৃত্যু হৈছে একাংশই এইবুলিও ক'ব বিচাৰে যে ক'ভিড ভেকচিনেশ্যন ইয়াৰ বাবে দায়ী ভেকচিনেশ্যনৰ পাছতেই বিশেষকৈ তিনিটা ড'জ লোৱাৰ পাছতেই বহুতৰ মৃত্যু হৈছে এইবোৰ কিমান দূৰ সত্য সেইখিনি কথাই পাতিবলৈ মই আজি এজন অতি বিশিষ্ট চিকিৎসক আমাৰ সকলোৰে মৰমৰ ডাক্তৰ বিকাশ ৰায় দাস ডাঙৰীয়া কাষলৈ আহিছোঁ বিকাশ দাস স্বাগতম নমস্কাৰ নমস্কাৰ আৰু মই এইখিনিতে কৈ থওঁ যে মই নিজে যেতিয়া কিবা কনচাল্ট কৰিবলগীয়া হয় ফোনতেই হওক বা সাক্ষাৎ কৰিয়েই হওক ডাক্তৰ বিকাশ ৰায় দাস ডাঙৰীয়াৰ সৈতে মই কথা পাতোঁ আৰু তেওঁৰ পৰা দিহা পৰামৰ্শ লওঁ মই নিজৰ ক্ষেত্ৰত নিজে কেনেকৈ ফিট হৈ থাকিব পাৰোঁ সেইখিনি কথা তেওঁৰ পৰা বুজ লওঁ মই প্ৰথমে বিকাশ দা আপোনাৰ পৰা সেইখিনি কথাই জানিব বিচাৰিছোঁ যে শেহতীয়াকৈ যি মানে একাংশৰ মাজত বৃদ্ধি পোৱা দেখিবলৈ পাইছোঁ আমি বিশেষকৈ যুৱচামৰ হাৰ্ট এটেক হৈ মৃত্যু হোৱা কিছুমানে জিম কৰি থাকোঁতে মৃত্যু হয় কিছুমানে আপোনাৰ খোজকাঢ়ি থাকোঁতে মৃত্যু হৈ যায় বা বাথৰুমত পৰি মৃত্যু হয় এই ঘটনাবোৰ কিয় বৃদ্ধি পাইছে হয় আচলতে মানুহবিলাকে প্ৰায়ে গম পাইছে যে হয়তো আকস্মিকভাৱে বহুতো মানুহৰ কেতিয়াবা মৃত্যু হয় তাৰ বহুতো কাৰণ আছে আমি যদি চাওঁ এটা কাৰণ নহয় আচলতে তাৰ ভিতৰত এটা মুখ্য কাৰণ হিচাপে আৱিষ্কাৰ হৈছে সেইটো হৈছে মানসিক চাপ আজিকালিৰ যুৱ সমাজ অত্যাধিক মানসিক চাপত থাকে আৰু এই মানসিক চাপটোৱে কিন্তু হৃদযন্ত্ৰৰ ক্ষতি সাধন কৰিব পাৰে সেয়েহে মানসিক চাপটো আমি পৰিহাৰ কৰি চলিব লাগে বা মানসিক চাপটো কেনেকৈ কমাই ৰাখিব লাগে সেই বিষয়ে আমি নিজেই কিছুমান কাম কৰিব লাগে আমি যি কাম কৰিলে মনত আনন্দ লাভ কৰিব পাৰি তেনেকুৱা ধৰণৰ কাম বেছিকৈ কৰিব লাগে আমাৰ যদি কাৰোবাৰ কিবা হবি আছে বা কাৰোবাৰ কোনোবাই গান গাই ভাল পায় কোনোবাই সংগীত সৃষ্টি কৰি ভাল পায় কবিতা লিখি ভাল পায় কোনোবাই ফুলনি কৰি ভাল পায় তো সেই কামবিলাক আমি কৰিব লাগে যাতে আমি আমাৰ মানসিক চাপটো কমাই ৰাখিব পাৰোঁ আৰু সেই নিয়মটো কিন্তু সকলোৰে ক্ষেত্ৰত একে নহ'বও পাৰে কোনোবাৰ ক্ষেত্ৰত হয়তো কোনোবাই ফুলনি কৰি ভাল পায় কোনোবাই হয়তো আকৌ ৰান্ধি ভাল পায় তো গতিকে তেওঁ নিজৰ ক্ষেত্ৰত সেই মানসিক চাপটো কেনেকৈ কমাই ৰাখিব পাৰি সেই বস্তুটো তেওঁ নিজে উদ্ভাৱন কৰি ল'ব লাগিব আৰু সেই কামখিনি কৰি মানসিক চাপটো কমাই ৰাখিব লাগিব বহুতে আকৌ ধ্যান কৰে যিটো মেডিটেশ্যন বুলি কওঁ তো তেনেকুৱাও কাম কৰিব পাৰি এইখিনিতে মই এটা উপায় দিব খুজিছোঁ আমি যদি চাওঁ যে আমি কি কাম কৰিলে আমি আনন্দ লাভ কৰোঁ তাৰ এটা উপায় হৈছে আমি যদি কেতিয়াবা বেলেগৰ কাৰণে কিবা এটা কৰোঁ সৰু কাম এটাই যদি কৰোঁ সেই বস্তুটোৱে কিন্তু আমাৰ মানসিক আনন্দ দিব পাৰে আপুনি ধৰক ৰাস্তাত থকা ভিক্ষাৰীজনীক যদি 5 টকা এটাও দিয়ে আপুনি কিন্তু এটা মনত আনন্দ লাভ কৰিব পাৰে আপুনি হয়তো ঘৰৰ বা আপুনি এপাৰ্টমেণ্টৰ ছিকিউৰিটি গাৰ্ডটোৱে যেতিয়া গুড মৰ্ণিং দিয়ে আপুনিও যদি তেওঁ গুড মৰ্ণিং দিয়ে তেতিয়াও কিবা এটা ভাল কাম কৰা যেন লাগে সেইটোৱেও আপোনাক মানসিক আনন্দ দিব পাৰে গতিকে আমি যদি বেলেগৰ কাৰণে সৰু কামেই হওক আমি যদি প্ৰত্যেক দিনাখনে কিছুমান সৰু সৰু কাম তেনেকুৱা ধৰণেৰে কৰোঁ তেনেকৈ কিন্তু মানসিক চাপটো বহু পৰিমাণে আমি কমাই ৰাখিব পাৰোঁ মানসিক চাপ এটা মুখ্য কাৰণ হ'ব পাৰে দ্বিতীয় মুখ্য কাৰণ হৈছে আমি যিটো আমাৰ খাদ্য অভ্যাস সেইটোৰ আমাৰ ব্যাপক পৰিৱৰ্তন হৈছে আমাৰ আজো ককাসকলে আমাৰ দেউতাহঁতে আমাৰ ককাহঁতে যি খাদ্য সামগ্ৰী গ্ৰহণ কৰিছিলে আমাৰ সেই খাদ্য সামগ্ৰী কিন্তু ব্যাপক তাৰ পৰিৱৰ্তন হৈছে আগতে মানুহবিলাকে পথাৰৰ সতেজ ফল মূল শাক পাচলি এইবিলাক বেছিকৈ খাইছিলে আজিকালি মানুহবিলাকে যিবিলাক ৰিফাইণ্ড ফুড বা ফাষ্ট ফুড জাংক ফুড বুলি যিবিলাক কওঁ সেইবিলাক খাদ্য বেছিকৈ গ্ৰহণ কৰে গতিকে এইটো এটা বিৰাট ডাঙৰ কাৰণ বহুতে কি কৰে এই যিবিলাক জিম যায় বা এনেকুৱা শৰীৰৰ ব্যায়াম কৰে তেওঁলোকে শৰীৰৰ মাছল মাছ বা মাংস পেশীৰ বৃদ্ধিৰ কাৰণে তেওঁলোকে প্ৰটিন পাউডাৰ গ্ৰহণ কৰে তো এই প্ৰটিন পাউডাৰ কিন্তু অত্যাধিক মাত্ৰাত যদি গ্ৰহণ কৰে তাৰ কিন্তু শৰীৰৰ ওপৰত বিৰূপ প্ৰতিক্ৰিয়া হ'ব পাৰে গতিকে আপুনি ভাল কোম্পানীৰ বা আপুনি এজন ডায়েটিচিয়ান বা পুষ্টি বিশেষজ্ঞৰ লগত পৰামৰ্শ কৰি আপুনি প্ৰটিন পাউডাৰ আপুনি গ্ৰহণ কৰিব লাগে সেই বিষয়ে আপুনি নিয়মখিনি পালি চলিব লাগে সেইটো কিন্তু এটা ডাঙৰ কাৰণ বহুত ক্ষেত্ৰত মই দেখা পাইছোঁ কিছুমান ভেজাল তেনেকুৱা ধৰণৰ প্ৰটিন গ্ৰহণ কৰে আৰু তাতে কি হয় কিছুমান
ভেজাল বস্তু থাকে, যেনেকুৱা তাতে ষ্টেৰইড থাকিব পাৰে, তো সেইটো গ্ৰহণ কৰিলে আপোনাৰ মাংসপেশীৰ বৃদ্ধি হ'ব, কিন্তু মানুহজনৰ হয়তো ডায়েবেটিছ হ'ব, আপোনাৰ প্ৰেছাৰ বাঢ়ি যাব। আৰু যেতিয়াই আপুনি যিকোনো ধৰণৰ ব্যায়াম কৰে তেতিয়া ব্যায়ামটো সদায় লাহে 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 বঢ়াব লাগে। কোনোবাই যদি ওজন তোলে, যিটো জিমবিলাকত সাধাৰণতে কৰে, ব্যায়ামগাৰবিলাকত ওজন তোলে দাঙে, তো সেইটো লাহে লাহে বঢ়াব লাগে। হঠাতে যদি আপুনি 10 কিলোৰ পৰা 50 কিলো বা 30 কিলো এনেকৈ বঢ়ায়, তেতিয়াহ'লে কিন্তু শৰীৰত তাৰ বিৰূপ প্ৰতিক্ৰিয়া পৰিব পাৰে, সেইটো এটা কাৰণ। গতিকে যিকোনো ধৰণৰ ব্যায়াম আৰম্ভ কৰাৰ আগত দুটামান পৰীক্ষা নিৰীক্ষা কৰি আপোনাৰ শৰীৰটো ব্যায়ামৰ উপযোগী হৈ আছে নাই, বা কোন ধৰণৰ ব্যায়াম কৰিলে আপোনাৰ শৰীৰটোৰ আটাইতকৈ লাভৱান হ'ব, সেই কথাখিনি এজন বিশেষজ্ঞৰ লগত পৰামৰ্শ কৰি ল'ব লাগে। আৰু কোনো ক্ষেত্ৰতে অত্যাধিক ব্যায়াম কৰিব নালাগে, আৰু লাহে লাহে তাৰ পৰিমাণটো বঢ়াব লাগে। একেদিনাই বা খপ জপকৈ খুব ব্যায়ামৰ যিটো মাত্ৰা সেইটো বঢ়াই দিব নালাগে, সেইটো এটা বিৰূপ প্ৰতিক্ৰিয়া হয়। আৰু সেইকাৰণে আপুনি দেখিছে যে ব্যায়ামগাৰত মানুহৰ অকস্মাতে মৃত্যু হৈছে, এই তেনেকুৱা ধৰণৰ ঘটনাবিলাক আচলতে দেখা যায়। সেইটোত ব্যায়ামৰ কোনো দুখ নাই, আচলতে সেই মানুহজনৰ দুখ বা সেই ব্যক্তিজনৰহে, আচলতে তেওঁ হয়তো নিয়ম বহিৰ্ভূতভাৱে তেওঁ ব্যায়াম কৰিছিলে, বা ব্যায়াম কৰোঁতে যিখিনি নিয়ম মানি চলিব লাগে সেইখিনি হয়তো তেওঁ মানি চলা নাছিলে। বৰ গুৰুত্বপূৰ্ণ কথা কৈছে। আৰু এজন হৃদয় বিশেষজ্ঞ বুলি কৈছোঁ মই, কাৰণ তেওঁ কাৰ্ডিঅ'লজিষ্ট হয় আৰু অসমৰ এজন নাম জ্বলা কাৰ্ডিঅ'লজিষ্ট, আৰু তেওঁ যি ট্ৰিটমেণ্ট কৰে সেই ট্ৰিটমেণ্টৰো এক অনন্য ৰূপ আছে, আমি সেইখিনি বাৰু পাছত পাতিম। কিন্তু মই ডাঙৰী আপোনাৰ পৰা জানিব বিচাৰিছোঁ এটা কথা, যে এতিয়া বাৰু এইখিনি হ'ল যে মানুহৰ ষ্ট্ৰেছ বাঢ়িছে, ষ্ট্ৰেছ বঢ়াৰ ফলত তেওঁলোকৰ বিভিন্ন সময়ত বহু আহুকালৰ সন্মুখীন হ'ব লগা হয়, বা খাদ্য অভ্যাসৰ কথা, আপুনি জিমৰ কথাও ক'লে, জিম কেনেধৰণে কৰিব লাগে। কিন্তু আন এটা বিভিন্ন সময়ত মানুহে কোৱা শুনো যে ভেকচিনেশ্যন যি হ'ল ক'ভিডৰ, সেই ভেকচিনেশ্যনৰ প্ৰভাৱো পৰিছে মানুহৰ দেহত, যাৰ ফলতো মানুহৰ অকস্মাতে মৃত্যু হ'বলৈ ধৰিছে। কিমান দূৰ সত্য এইটো কথা? হয়, আচলতে এইটো এতিয়া তেনেকুৱা ধৰণৰ কোনো প্ৰমাণ বা তেনেকুৱা অহা নাই। যেতিয়াই আমি এটা ভেকচিন বজাৰলৈ উলিয়াই, তেতিয়া সেই ভেকচিন কোম্পানীয়ে বহুতো ধৰণৰ পৰীক্ষা নিৰীক্ষা, আনকি মানুহৰ দেহতো প্ৰয়োগ কৰি তাৰ প্ৰতিক্ৰিয়া কি, বিৰূপ প্ৰতিক্ৰিয়া কি, এইবিলাক গোটেই গৱেষণা কৰাৰ ফলতহে চৰকাৰে বা সেই বিশিষ্ট সংস্থাটোৱে অনুমোদন দিয়ে যাতে সেই ভেকচিনটো বজাৰলৈ আহিব পাৰে বা মানুহৰ দেহত প্ৰয়োগ কৰিব পাৰে। গতিকে এই প্ৰতিষেধকমূলক যিবিলাক ভেকচিন, তাৰ কাৰণেই যে মানুহৰ হাৰ্ট এটেক বৃদ্ধি হৈছে এই বুলি ভবা আচলতে অনুচিত, কাৰণ তেনেকুৱা ধৰণৰ কোনো ধৰণৰ প্ৰমাণ এতিয়ালৈকে আমি বিজ্ঞানীসকলে বা আমি ডক্টৰসকলে পোৱা নাই। গতিকে এইটো আমি তেনেকৈ ভাবিব নালাগে, এইটো বহুতে তেনেকৈ ভাবে, কিন্তু আচলতে এইটো সত্যৰ ওপৰত আধাৰিত নহয়। দ্বিতীয়তে, আপুনি যদি তেনেকৈও ভাবে, গোটেই বিশ্বততো আপোনাৰ কোটি কোটি মানুহে ভেকচিন লৈছে, গতিকে কোটি কোটি মানুহৰ হৃদযন্ত্ৰত আক্ৰান্ত হৈ মৃত্যু মুখত পৰিব লাগিছিলে, কিন্তু তেনেকুৱাটো হোৱা নাই। খুব নগণ্য সংখ্যক মানুহ মৃত্যুমুখত পৰিছে, আৰু সেই মানুহবিলাকো যে সেই ভেকচিনৰ কবলত বা ভেকচিনৰ পৰাহে মৃত্যুমুখত পৰিছে, সেইটো কিন্তু এতিয়ালৈকে ঠাৱৰ কৰিব পৰা হোৱা নাই। গতিকে এই মুহূৰ্তত সেই বুলি ভবাটো একেবাৰেই যুগুত নহয়। গতিকে মই ভাবোঁ যে ইয়াতে যিমানখিনি পৰীক্ষা নিৰীক্ষা বা এনেকুৱা ধৰণৰ ঘটনা হৈছে, তাত কিন্তু ক'তো ভেকচিনৰ ফলত মানুহৰ হৃদৰোগ হৈছে বা এনেকুৱা ধৰণৰ হাৰ্ট এটেক হৈছে বুলি এতিয়ালৈকে তাৰ কোনো ধৰণৰ প্ৰমাণ বা কোনো ধৰণৰ খবৰ অহা নাই। গতিকে এই বিষয়ে আমি ভ্ৰান্তিমূলক বাতৰিত ভুল যাব নালাগে, আৰু আমি এই বিষয়ে তেনেকৈ ভাবিব নালাগে। আচলতে আমি নিজৰ কৰণীয় যিখিনি আছে, আমাৰ যিখিনি খাদ্য অভ্যাসৰ কথা ক'লোঁ, মই কৈছোঁ যে সতেজ ফল মূল শাক পাচলি খাব লাগে। এতিয়া তাৰ মানেই যে আপুনি আপেল বা দামী দামী ফল, কিৱি এইবিলাক খাব লাগে তেনেকুৱা নহয়। আমাৰ যিবিলাক গাঁৱত পায়, এই মধুৰিআম, পনীয়ল, লেটেকু, সেইবিলাকতো বহুতো খাদ্যপ্ৰাণ থাকে, বহুতো খনিজ দ্ৰব্য থাকে, যিবিলাক আমি এণ্টি অক্সিডেণ্ট বুলি কওঁ, আমাৰ শৰীৰৰ কাৰণে উপকাৰী সেইবিলাক দ্ৰব্যও থাকে। গতিকে আমি থলুৱাভাৱে যিবিলাক ফল মূল বা পাচলি পায়, শাক পাচলি এইবিলাক, সেইবিলাক আমি বেছিকৈ গ্ৰহণ কৰিব লাগে, আৰু ভাতৰ পৰিমাণটো অলপ কমাই দিব লাগে। ভাতটো আমি যদি অলপ কমাই খাওঁ, পাচলি বেছিকৈ খাওঁ, ফল মূল বেছিকৈ খাওঁ, সেইটো আমাৰ শৰীৰৰ কাৰণে খুবেই ভাল কথা। আৰু জাংক ফুড, আৰু বিশেষকৈ যিবিলাক এই শীতল পানীয়, কোল্ড ড্ৰিংকছ বুলি যিবিলাক আমি, এনাৰ্জি ড্ৰিংকবোৰো আছে, এনাৰ্জি ড্ৰিংকবোৰ বেছি খাব নালাগে নেকি? হয়, সেইবিলাক আচলতে যিহেতু সেইবিলাক কৃত্ৰিমভাৱে তৈৰি বস্তু, গতিকে সেইবিলাকতকৈ আপুনি যিবিলাক প্ৰাকৃতিকভাৱে পোৱা বা উপলব্ধ বস্তু, যেনেকুৱা মই ফল মূল শাক পাচলিৰ কথা কৈছোঁ, সেই তেনেকুৱা ধৰণৰ খাদ্য অভ্যাস যদি আমি বেছিকৈ গ্ৰহণ কৰোঁ, সেনেকুৱা খাদ্য বেছিকৈ গ্ৰহণ কৰোঁ আৰু তেনেকুৱা ধৰণৰ খাদ্য অভ্যাস এটা আমি গঢ়ি তোলোঁ, তেতিয়া আমাৰ শৰীৰৰ কাৰণে বেছি উপকাৰী।
আপুনি কোল্ড ড্ৰিংকছ খোৱাতকৈ যদি আপুনি নেমু চৰবত এগিলাচো খায় আপোনাৰ শৰীৰত হয়তো বেছিকৈ কাম আহিব। গতিকে আমি তেনেকুৱা ধৰণৰ যিটো আমি খাদ্য অভ্যাসৰ আমি পৰিৱৰ্তন যিটো আমি কওঁ যে খাদ্যৰ চইচ অফ ৰাইট ফুড, মানে আপুনি ধৰক টেবুলখনত বহুতো খাদ্য সজাই থোৱা আছে, তাতে কিন্তু এজন মানুহে চাব তেওঁ যিখিনি তেওঁৰ শৰীৰৰ কাৰণে উপকাৰী সেই খাদ্যখিনি গ্ৰহণ কৰিছে, আৰু অন্য এজনে কিন্তু যিবিলাক খাদ্য শৰীৰৰ কাৰণে গ্ৰহণযোগী নহয় বা বেছি পৰিমাণে খাব নালাগে তেনেকুৱা ধৰণৰ খাদ্য গ্ৰহণ কৰিছে। গতিকে এইটো আচলতে আমাৰ নিজৰ ওপৰত নিৰ্ভৰ কৰে, আমি টেবুলখনত সজাই থোৱা বস্তুখিনিৰ ভিতৰতে কোনখিনি খাদ্য আমাৰ কাৰণে উপযোগী বা বেছি গ্ৰহণযোগ্য, সেই খাদ্যখিনি যদি আমি বেছিকৈ গ্ৰহণ কৰোঁ তেতিয়া শৰীৰটো সদায় সুস্থ থাকিব আৰু আমি এনেকুৱা ধৰণৰ আকস্মিক মৃত্যু বা দুৰ্ঘটনাৰ পৰা আমি আঁতৰি থাকিব পাৰিম। বৰ সুন্দৰ কথা, ধন্যবাদ জনাইছোঁ মই আপোনাক বিকাশ ৰায় দাস ডাঙৰীয়াৰ এইখিনি বক্তব্য আপোনালোকে শুনিলে। আৰু প্ৰথম পইণ্ট যিটো পইণ্টত মই অলপ অৱলোকন কৰাটো দৰকাৰ বুলি ভাবোঁ যে মানুহক সহায় কৰাৰ মানসিকতা, সি আপোনাৰ মনটোক একেবাৰে ষ্ট্ৰেছ ফ্ৰী কৰি ৰাখিব আৰু মানুহক যেতিয়াই সহায় কৰিব আপোনাৰ মন প্ৰফুল্লিত হৈ থাকিব আৰু সেই প্ৰফুল্লিত মনে আপোনাক এই হাৰ্টৰ বেমাৰৰ পৰা বহুত দূৰত ৰাখিব পাৰিব। বাকীখিনি উপায় আপোনালোকে অৱলম্বন কৰক, লগতে এইটো মুখ্য উপায় বুলি মই ভাবোঁ আপোনালোকে অৱলম্বন কৰিব পাৰে। আপোনালোক অশেষ ধন্যবাদ জনাইছোঁ। আমি এনেধৰণে দিহা পৰামৰ্শ ডাক্তৰ বিকাশ ৰায় দাস ডাঙৰীয়াৰ পৰা লৈ থাকিম পৰৱৰ্তী সময়তো, আপোনালোকে ভিডিঅ'ৰ জৰিয়তে সেইবোৰ পাই থাকিব আৰু মোৰ দায়িত্ব হৈছে ইনফৰ্মেশ্যন আপোনালোকক দিয়া, সেই ইনফৰ্মেশ্যনবোৰ যিকোনো প্ৰকাৰে মুঠতে গোটাই থাকিম। আজিলৈ বিদায় লৈছোঁ, নমস্কাৰ।